নমস্কাৰ। এই মুহূৰ্তত অন্য এটা খবৰ লৈছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ পাঁচটা প্ৰশ্ন। আমাৰ গাত কি দুখ আছিল, আমাৰ পৰিয়ালৰ গাত কি দুখ আছিল, আমি এতিয়া কলৈ যাম, দুবেলা দুমুঠি কেনেকৈ খাম, গৰ্ভত থকা সন্তানটিৰ কি দুখ আছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে। এতিয়া নাবালিকাক বিয়া পতাৰ অভিযোগত যিকেইগৰাকী ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰে পৰিয়ালৰ লোকে এতিয়া মুখ্যমন্ত্ৰীলৈ এনেদৰে প্ৰশ্ন উত্থাপন কৰিছে। সবিশেষ জনাম এই মুহূৰ্তত টাইমেটৰ দৰ্শকৰ বাবে গ্ৰেপ্তাৰ হোৱা যিসকল স্বামীৰ পৰিয়াল আছে সেই পৰিয়ালে মুখ্যমন্ত্ৰীলৈ পাঁচটাকৈ প্ৰশ্ন, বাল্য বিবাহ বিৰোধী অভিযানৰ বাবে পাঁচটাকৈ প্ৰশ্ন মুখ্যমন্ত্ৰীলৈ, আমি এতিয়া কলৈ যাম বুলি প্ৰশ্ন কৰিছে পৰিয়ালৰ লোকসকলে। দুপৰীয়া নিশাৰ ভাত সাজ আমি কেনেকৈ খাম বুলি প্ৰশ্ন। পৰিয়ালটোৱে কি অপৰাধ কৰিছিল বুলিও প্ৰশ্ন সুধিছে এতিয়া মুখ্যমন্ত্ৰীলৈ। গৰ্ভত থকা সন্তানটিৰ অপৰাধ কি, এয়া প্ৰশ্ন উত্থাপন হৈছে মুখ্যমন্ত্ৰীলৈ ভুক্তভোগী পৰিয়ালৰ পাঁচটাকৈ প্ৰশ্ন। মুখ্যমন্ত্ৰী দয়া মৰম আছে নাই বুলি প্ৰশ্ন উত্থাপন হৈছে। বাল্য বিবাহৰ বিৰোধী অভিযানৰ ভুক্তভোগী পৰিয়ালে মুখ্যমন্ত্ৰীলৈ পাঁচটাকৈ প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত হৈছে। দেখিবলৈ পোৱা গৈছে বাল্য বিবাহৰ নামত ৰাজ্যৰ প্ৰান্ত প্ৰান্তৰ পৰা স্বামীক, অবৈধ স্বামীক গণ্য কৰি হাজাৰ হাজাৰ লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এতিয়া পৰিয়ালসমূহ থানবান হৈ গৈছে। ঘৰৰ মুৰব্বীগৰাকীক গ্ৰেপ্তাৰ কৰাৰ পাছতে, ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰীক গ্ৰেপ্তাৰ কৰাৰ পাছতেই হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। তাৰে মাজতে গুৱাহাটী মহানগৰীৰে এক পৰিয়ালে প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰীলৈ। আমাৰ পৰিয়ালটোৰ অপৰাধ কি আছিল, সন্তানটি জন্ম নোহোৱা সন্তানটিৰ, গৰ্ভত থকা সন্তানটিৰ অপৰাধ কি আছিল, যিহেতু ঘৰৰ মুৰব্বীগৰাকী, ঘৰৰ উপাৰ্জনকাৰীগৰাকী বৰ্তমান জেলত থাকিবলগীয়া অৱস্থা হৈছে, যাৰ বাবে দুবেলা দুমুঠি খাবলৈ হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়া পৰিয়ালৰ লোকে। মুখ্যমন্ত্ৰীৰ দয়া মৰম আছেনে নাই সেয়া এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। বিভিন্ন প্ৰান্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। থানাৰ সন্মুখত কোনোবা যদি গৰ্ভৱতী পত্নী, সাতমহীয়া, নমহীয়া, তাৰ এনেদৰে পত্নীসকলে সেই গৰ্ভাৱস্থাতে নিশাটো কটাবলগীয়া হৈছে মাত্ৰ তেওঁলোকৰ স্বামীৰ বাবে। স্বামীক এৰি দিয়ক, মোৰ স্বামীক এৰি দিয়ক বুলি বাৰম্বাৰ কাকতি মিনতি কৰিছে যদিও এই পৰ্যন্ত চৰকাৰৰ তৰফৰ পৰা কিন্তু কোনো ধৰণৰ পদক্ষেপ, কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা হোৱা নাই। কিন্তু তাৰে মাজতে মুখ্যমন্ত্ৰীয়ে এটা কথা স্পষ্ট কৰিছে যে ন' চিম্পাথি, এনেধৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ সহানুভূতি দেখুওৱা নহ'ব বুলি মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে এয়া তেওঁ স্পষ্ট কৰিছে। কিন্তু মুখ্যমন্ত্ৰীলৈ আৰু এটা প্ৰশ্ন উত্থাপন কৰিছে যে আপোনাৰ দয়া মৰম নাই নেকি, যি সন্তান এতিয়াও জন্ম হোৱাই নাই, গৰ্ভত থকা সন্তানটিৰ কি অপৰাধ আছে, দুবেলা দুমুঠি আমাৰ পৰিয়ালে খাবলৈ পোৱা নাই, আপুনি সেই কথা নাভাবে নেকি। মুখ্যমন্ত্ৰীয়ে কৈছে অবৈধ স্বামীসকল জেলত থকাৰ পিছত পৰিয়ালৰ ভৰণ পোষণৰ দায়িত্ব ল'ব চৰকাৰে, বিনামূলীয়া চাউল দিব, অৰুণোদয় আঁচনিৰ ধন দিব, সন্তানৰ ভৰণ পোষণৰ সম্পূৰ্ণ দায়িত্ব, পঢ়া শুনাৰ দায়িত্ব গ্ৰহণ কৰিব চৰকাৰে। কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে সেয়া জানো এতিয়ালৈ প্ৰতিফলিত হৈছে, সেয়াও এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। মুখ্যমন্ত্ৰীয়ে কৈছে ঠিকেই, কিন্তু এই যি তেওঁ ঘোষণা কৰিছে অৰুণোদয় আঁচনিৰ ধন পাব, বিনামূলীয়া চাউল পাব, বা অন্যান্য যি দায়িত্ব গ্ৰহণ কৰিম বুলি কৈছে, সেয়া কেতিয়ালৈ চৰকাৰে পালন কৰিব, যেতিয়ালৈ পালন নকৰে তেতিয়ালৈকে পৰিয়ালৰ দায়িত্ব কোনে গ্ৰহণ কৰিব, কাৰণ একমাত্ৰ উপাৰ্জনকাৰী জেলত থকাৰ বাবে ঘৰখনত এতিয়া হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। দেখিবলৈ পোৱা গৈছে গৰ্ভৱতী পত্নীসকলে এতিয়া দৌৰি ফুৰা দেখিবলৈ পোৱা গৈছে নিজৰ স্বামীক চাবলৈ, তেওঁলোকে শ শ কিলোমিটাৰ গাড়ী ভাড়া কৰি যাবলগীয়া হৈছে। কিন্তু তাৰ পাছতো একাংশ আৰক্ষীৰ যেনেধৰণৰ ব্যৱহাৰ বা ঘোচ নোলোৱাকৈ চাবলৈ নিদিয়াৰ দৰে ঘটনাও সংঘটিত হৈছে। তাৰে মাজতে এটা পৰিয়ালৰ মাজৰ পৰা প্ৰশ্ন উত্থাপন হৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ দয়া মৰম আছেনে নাই, আমাৰ পৰিয়ালটোৰ গাত কি দুখ আছিল, জন্ম নোহোৱা সন্তানটিৰ গাত কি দুখ আছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে সেই পৰিয়ালটোৱে। বাৰটাত লৈ গৈছে, মই এতিয়া প্ৰেগনেণ্ট আছোঁ, মই ক'ত যাম এতিয়া, মই অকলে অকলে, মই এতিয়া দিন পৰি আছে মোৰ,
মই কত যাম এৰি দিবা লাগিব মই মই আজি ব্যৱস্থা কৰিম মোৰ হাতত পয়সা নাই একো নাই মই কি কৰিম মোৰ আসনি নালাগে হিগলা মোৰ স্বামী লাগে মোৰ আসনি নালাগে হিগলা নালাগে মোৰ হিগলা মুখ্যমন্ত্রীক মই অনুরোধ জানাইছো মোৰ গিরাকটো এৰি দিবা লাগে এই সময় মানে হাজবেন্ড মোর বুগালো লাগে মোর হাজবেন্ডও নাই মই কত পাম মানুয়ার অসুবিধা তো হয়েছে যদি মেডিকেল যাবা লাগে এটা তো হাজবেন্ড ছাড়া তো নেদে মেডিকেল হেতিন হেতি হেমন্ত রিক্স নব নাকি মোর মরম তো তালা মারি দিছে মই কেনেক অবস্থায় আছো মালিকে পয়সা দেয়া নাই পয়সা পাতি না হাজিরে করে খাও মই মোর গিরাকটু লগেছে পিকনিক আছো মই মেডিকেল সেডিকেল যাবার লাগে গিরাকটু নাই পয়সা পাতি নাই কেনাকা করে মেডিকেলত যাম মই পয়সা মশা নালাগে নালাগে মোর গিরাকটু দিলে হল মোর গিরাক লাগে নাই আসনি নালাগে মোর গিরাকটু লাগে গিরাকটু দিলে হল মই বহুত কষ্ট চলে আসু যদি মাজুলি যদি যাবিন হয়েছে আমার ইয়াতেও দিবার লাগবে এটাই আমার কথা আমি আরো বেলেগ একো নাজানো আমার তিনটা সরু চলে আছে কি এতিয়া কোরপরা আমি খাওয়াম কোরপরা দিম এগুলা কি করিম আমি এত স্কুল আছে চলিপুলির এতিয়া আমার এটুই অনুরোধ মুখ্যমন্ত্রীর কাছে আজ আমার হাজবেন্ডটু এতিয়া এরি দিয়ক এটুই আমার আরো কথা আমার আরো বেলেগ একো কথা নাই এনেকুয়া ধরি লই গেছে মানে এনেকুয়া লাগে জানি চুর করি আইছে নাকি মার্ডার করি আইছে হিমন্ত কি শিখাই দিছে নাকি এনেকুয়া ধরিব কারণে হিমন্ত শিখাই দিছে নাকি পুলিশ ধরবার কারণে এটা দুটা বাজাত আহে এতে সেদিন আইসিল তার গিরিকটুক ধরি লৈছে এটা বাজাত আহিছে একর লগত ধরি লৈ গেছে তাক তার গিরিকক তার গিরিকক কে হিমন্ত এটুকি কামাই করি আছে নাকি হ্যাঁ গরিব মানুষক মারি আছে নাকি বারোটার লৈ গেছে মই এতে মই এতে মই প্রেগনেন্ট আছো মই কত যাম এতিয়া মই অকলে অকলে মই এতিয়া দিন পরি আছে মোৰ মই কত যাম এৰি দিবা লাগিব মই মই আজি ব্যবস্থা করিম মোৰ হাতত পয়সা নাই একো নাই মই কি করিম মোৰ আসনি নালাগে হিগলা মোৰ স্বামী লাগে মোৰ আসনি নালাগে হিগলা নালাগে মোৰ হিগলা মুখ্যমন্ত্রীক মই অনুরোধ জানাইছো মোৰ গিরাকটু এৰি দিবা লাগে এই সময় মানে হাজবেন্ড মোৰ বুগালো লাগে মোৰ হাজবেন্ডও নাই মই কত পাম মানুয়ার অসুবিধা তো হয়েছে যদি মেডিকেল যাবা লাগে এটা তো হাজবেন্ড ছাড়া তো নেদে মেডিকেলত হেতিন হেতি হেমন্ত রিক্স নব নাকি মরম তো তালা মারি দিছে মই কেনেক অবস্থায় আছো মালিকে পয়সা দেয়া নাই পয়সা পাতি না হাজিরে করে খাও মই মোর গিরাকটু লগেছে পিকনিক আছো মই মেডিকেল সেডিকেল যাবার লাগে গিরাকটু নাই পয়সা পাতি নাই কেনাকা করে মেডিকেলত যাম মই পয়সা মশা নালাগে নালাগে মোর গিরাকটু দিলে হল মোর গিরাক লাগে নাই আসনি নালাগে মোর গিরাকটু লাগে গিরাকটু দিলে হল মই বহুত কষ্ট চলে আসু এতিয়া যদি মাজুলি যদি যাবিন হয়েছে আমার ইয়াতেও দিবার লাগবে এটাই আমার কথা আমি আরো বেলেগ একো নাজানো আমার আরো তিনটা সরু চলে আছে কি এতিয়া কোরপরা আমি খাওয়াম কোরপরা দিম এগুলা কি করিম আমি এত স্কুল আছে চলিপুলির এতিয়া আমার এটুই অনুরোধ মুখ্যমন্ত্রীর কাছে আজ আমার হাজবেন্ডটু এতিয়া এরি দিয়ক এটুই আমার আরো কথা আমার আরো বেলেগ একো কথা নাই এনেকুয়া ধরি লই গেছে মানে এনেকুয়া লাগে জানি চুর করি আইছে নাকি মার্ডার করি আইছে হিমন্ত কি শিখাই দিছে নাকি এনেকুয়া ধরিব কারণে হিমন্ত শিখাই দিছে নাকি পুলিশ ধরবার কারণে এটা দুটা বাজাত আহে এতে সেদিন আইসিল তার গিরিকটুক ধরি লৈছে এটা বাজাত আহিছে একর লগত ধরি লৈ গেছে তাক তার গিরিকক কে হিমন্ত এটুকি কামাই করি আছে নাকি হ্যাঁ